নৰূপৰ সদৰৰ উত্থাপন হবলগীয়া কেবত সন্নিবিষ্ট হৈছে কেতামান গুৰুত্বপূৰ্ণ সালসলনি। এই অনুসৰি অসমৰ জনজাতি অধ্যুষিত তথা ষষ্ঠ অনুসূচীৰ অধীনৰ অঞ্চলসমূহত প্ৰযোজ্য নহ'ব কেব। বিটিএডি চাৰিখন জিলা ক্ৰমে কোকৰাঝাৰ, চিৰাং, বাক্সা আৰু ওদালগুৰিত প্ৰযোজ্য নহ'ব কেব। ইয়াৰ লগতে তিনিখন পাহাৰীয়া জিলা কাৰ্বি আংলং, পূব আৰু পশ্চিম তথা ডিমাহাছত প্ৰযোজ্য নহ'ব কেব। অন্যহাতে উত্তৰ পূৰ্বাঞ্চলৰ ইনাৰ লাইন পাৰ্মিট ব্যৱস্থা থকা অৰুণাচল, নাগালেণ্ড আৰু মিজোৰামত প্ৰযোজ্য নহ'ব কেব। ইপিনে ত্ৰিপুৰা আৰু মেঘালয় ষষ্ঠ অনুসূচীৰ অধীনৰ অঞ্চলসমূহতো প্ৰযোজ্য নহ'ব কেব। নৰূপত আহিবলগীয়া কেবৰ ক্ৰিয়াংশ আনুষ্ঠানিকভাৱে আজি সদনত সাংসদসকলৰ মাজত বিতৰণ কৰা হয়। উল্লেখযোগ্য যে পূৰ্বতে ভাৰতৰ নাগৰিকত্ব লাভৰ বাবে আবেদনৰ বাবে ন্যূনতম 11 বছৰ যি সময়সীমা আছিল সেয়া হ্ৰাস কৰি 5 বছৰ কৰা হৈছে কেবৰ সংশোধনীত।